তোমাৰ নামটো কৈ দিয়া। বৰ্ণিল নেওগ। হৰি নাম নমস্কাৰ, মই প্ৰণৱ গগৈ। মোৰ ইউটিউবৰ অন্য এটা ভিডিঅ'লৈ আপোনালোকক স্বাগতম জনাইছোঁ। মই আজি মোৰ নিজৰ কামৰ জেগাৰ পৰা ভিডিঅ'টো কৰা নাই, অন্য জেগাৰ পৰা কৰিছোঁ। এই জেগাডোখৰ নাম হ'ল চুঙাজান আমগুৰি। এই গাঁৱৰ পৰা কৈছোঁ। এইজন মোৰ পিছফালে দেখিছে, এইজনৰ আজি কৰ্মস্থানতে আছোঁ। আপোনালোকে পৰিচয়টো জানি লওকচোন। হয়, নমস্কাৰ। মোৰ নাম শ্ৰী ৰূপু নেওগ আৰু মই চুঙাজান আমগুৰিত মই থাকোঁ আৰু এনেকৈয়ে কাম বন কৰি মেলি আছোঁ আৰু আপোনালোকৰ আশীৰ্বাদত। আৰু যিমান পাৰোঁ সমাজৰ কাৰণে দুটা কাম কৰি যাম বুলি কল্পনা কৰিছোঁ। তাতে আপোনালোকৰ সহায় সহযোগিতা বহুত দৃঢ়তাৰে আশা কৰিছোঁ আৰু কৰি যাব বুলি কামনা কৰিছোঁ। গৰুৰ আসন 4 খুৰা দুখাপৰ সকলো কাঠেৰে নিৰ্মিত। এইবিলাক বাকী পানী চানী যিবিলাক কাম, এই ডিজাইন আচলতে এইখন বক্স বিচনা নি বাৰু? এইভাগ বক্স বিচনা ডিজাইন ধুনীয়া কাটিছে, নিজেই কাটিছে। এই বস্তুসমূহ কোনোবা জেগাত অৰ্ডাৰ আছে নে এনেই ষ্টকৰ কাৰণে ৰাখিছে? অৰ্ডাৰ আছে, বিয়া এখন আছে আপোনাৰ গহপুৰত আছে। এইজনে কাঠৰ কাম কৰা বাদেও কিছুমান জগিং কৰি ভাল পায়, গান গাই ভাল পায় আৰু বিশেষকৈ হৰিনামত বেছি ৰাপ আছে। হৰিনাম গাবই আহিন মাহে পূৰ্ণ ভৈলা মাস এই মাতয় অনন্তৰে সেইদিনা শংকৰ দে বৰ জন্ম ভৈলা শুকনা দশমী তিথি হইল শুক্ৰমান মধ্যৰাতি জন্ম লৈলা এ শংকৰয়া মাৰো হে ৰাম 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 ৰাম। ধুনীয়া গাইছে, আগুৱাই যাওক। এইজনক কাম কৰা জেগাবিলাক দেখুৱাইছোঁগৈ। এজনে অকল হৰিনামেই নহয়, সকলো নামেই জানে। পিছত আকৌ বেলেগ দিনাখন আহিলে লগ পাই আকৌ আপোনালোকক শুনাম বাৰু। খালি ফেচবুক পেজটো আপোনালোকে ফ'ল' কৰি দিব, তৃষ্ণা নেওগ বুলি আছে। মিছ ইউ কৈ দিয়া অল, মিছ ইউ অল। নাম গাব জানা নাই? গান এটা গাই দিয়া, গোৱাচোন। গাই দিয়া গান এটা। এইফালে এইবিলাক কাম কৰা জেগাত এইবিলাক শৰাই ক'ব পাৰে, বান কাঁহী বুলি ক'ব পাৰিব। কাম কৰা জেগা, এজন কাম কৰা ল'ৰা, এওঁ তাত 3জনে কাম কৰে আৰু বেলেগ তো সকলোকেইজনক 3জনক এক্সট্ৰাকৈ সংস্থাপন দিব পাৰিছে, তেওঁলোক বহুত ধন্যবাদ। এইবিলাক নিজে বনাইছে, চব অৰ্ডাৰী। তাত দেখি পালে ধুনীয়া ডিজাইনৰ এখন বক্স পালেং অৰ্থাৎ ডিভান। এইবিলাক কাম কৰা জেগাত ধুনীয়া বনায় আৰু বহুত ৰেডি কৰি ৰাখিছে। এইফালে আছে, এইফালে গোল গোলকৈ ধুনীয়াকৈ কাটি থৈছে। এইজনো কাম কৰা, ইয়াতে কাম কৰে। মুখখন দেখুৱাবলৈকে ভয় খাই যাওঁ নে কি? এইখন সম্পূৰ্ণকৈ ৰেডি হৈ আছে। এই মাজৰ ঢিলাডাল বদলাই দিলে শৰাই হৈ যাব। এতিয়া বৰ্তমান শৰাই হৈ নাই, ইয়াৰ ডিজাইনটো বদলাই থৈছে। 3টা খাপৰ যি মাজৰ ডিলাডাল বেলেগ থাকিব লাগে। তেওঁ বহুত ধুনীয়া ধুনীয়া কাম কৰে। আপোনালোকে তেওঁৰ ইউটিউব চেনেল এটা আছে, চাব ভিডিঅ'সমূহ। ডিছক্ৰিপশ্যনত মই লিংক দিয়া থাকিব, ছাবস্ক্ৰাইব কৰি দিব।
আৰু ফেচবুকত আছে, ফ'ল' কৰিব। আজিলৈ ভিডিঅ'টো ইমানেই, ধন্যবাদ।